거 헝기다 뒀다. 이번 멘토이버 미다역 디건토 콜리달. 에네 그린오니오 칸덧 테오 어코미아 히사페 롯지토. 티브로 바카레 디카디세. 시기츠 덤포티 자테 아이노 조리오테 우싯 하스티 바이. 시기츠 덤포티 나로키오 칸덧 프로키토테 롯지토 어콤바히. 이 시기츠 덤포티크 로이 아지 어컴 롯지토 툴파르 로가이세 에이 칸도이 라이죠 두디 히쿠르 포롯 나로키오 오이타사르 솔와 헝기다도토 프로헝곳 কমলপুরৰ বিধায়ক দিগন্ত কলিতাই কি কলে শুনক অসম আৰক্ষীয়ে যি ধৰণে তদন্ত আৰম্ভ কৰিছে বা প্ৰক্ৰিয়াটো যি ধৰণে লৈ গৈছে মই ভাবোঁ যে এটা উচিত শাস্তি তেখেতসকলে আইনৰ যোগেদি পাব আৰু ভৱিষ্যত যাতে এনেকুৱা ধৰণৰ ব্যৱস্থা বা এই ধৰণৰ কুকাৰ্য যাতে কোনো দম্পতি হওক বা কোনো ব্যক্তিয়ে যাতে কৰিব নোৱাৰে চৰকাৰে এইটোৰ ওপৰত নজৰ ৰখাটো অতিকৈ প্ৰয়োজন আৰু মইতো মোৰ ব্যক্তিগত তেখেতসকলৰ ওপৰত একো নাই কিন্তু যি ধৰণৰ কথা বতৰা টিভিত আমি দেখিছোঁ সেইবিলাকৰ পৰা এটা স্পষ্ট হৈছে নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত তেখেতসকলে এই কণ কণ শিশুকেইজনীৰ কথা অকণো নেভাবিলে আৰু সঁচাকৈ এটা ভাবিব নোৱাৰা এটা ঘটনা অসমত যে এনেকুৱা হ'ব আমি কেতিয়াও ভবা নাছিলোঁ আৰু এইটো ধিক্কাৰ জনাইছোঁ আৰু এনেকুৱা ধৰণৰ কাম কাজৰ অসমীয়া হিচাপে লজ্জিত পাইছোঁ এনে কাৰ্য দ্বিতীয়বাৰ যাতে কোনো ব্যক্তিয়ে বা দম্পতীয়ে কৰিব নোৱাৰে সেই উচিত শাস্তি বিচাৰিছে তেওঁ দুটি শিশুৰ ওপৰত অমানসিক নিৰ্যাতন চলোৱা দম্পতি এতিয়া লকাপত আৰক্ষীক দেখুৱাইছে নাটক কেতিয়াবা মানসিক ৰোগীৰ দৰে আচৰণ কৰিছে কেতিয়াবা চিঞৰিছে কেতিয়াবা গান গাইছে সমাজৰ আগশাৰীৰ মানুহৰ লগত শক্তিশালী লোকৰ লগত উঠা বহা কৰি নিজকে ৰজা বুলি ভবা দম্পতীয়ে ঘৰত পালিত সন্তানৰ ওপৰত যৌন নিৰ্যাতনৰ দৰে বিভৎস কাণ্ড কৰি আহিছিল যি কাণ্ড কোনোপধ্যে ক্ষমাৰ যোগ্য নহয় আৰু সংগীতা দত্ত প্ৰসংগত এনেদৰে মন্তব্য আগবঢ়ালে কমলপুৰৰ বিধায়ক দিগন্ত কলিতাই বাইখাতা চাৰিআলিৰ পৰা গৌতম ডেকাৰ ৰিপৰ্ট টাইম 8